নমস্কাৰ বন্ধু বান্ধৱীসকল, এম বি আছাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ ৰেচন কাৰ্ডৰ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। খবৰকেইটা সম্পূৰ্ণকৈ জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে অকণো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব। আৰু যিসকলে চেনেলটোত নতুনকৈ আছে, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আহক আৰম্ভ কৰোঁ আজি ভিডিঅ'টো। এক ৰাষ্ট্ৰ এক ৰেচন কাৰ্ড সংযোগ কৰিব লাগিব আধাৰ কাৰ্ড, বায়োমেট্ৰিক পদ্ধতি অৱলম্বনৰ বিষয়ে ক'লে ৰঞ্জিত দাসে। ইলেক্ট্ৰনিক পইণ্ট অফ চেল ডিভাইচ মেচিনত প্ৰতিটো পৰিয়ালৰ প্ৰতিজন সদস্যই এদিন নিজে গৈ দিব লাগিব বায়োমেট্ৰিক। ৰাজ্য চৰকাৰৰ খাদ্য আৰু অসামৰিক যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে শনিবাৰে সংবাদমেলত জনোৱা মতে অসমৰ বিভিন্ন প্ৰান্তত এই মুহূৰ্তত 33,978খন সুলভ মূল্যৰ দোকান আছে, য'ত অসমত এই পৰ্যন্ত 58,09,927টা পৰিয়ালে ৰেচন কাৰ্ডৰ জৰিয়তে নিজৰ নাম অহা খাদ্য সামগ্ৰী ক্ৰয় কৰি আছে। ইয়াৰ মাজতে অৱশ্যে বিগত 3 মাহ ৰাজ্য চৰকাৰৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই 1,26,123গৰাকী লোকে নিজৰ ৰেচন কাৰ্ড উভতাই দিছে চৰকাৰক। আৰু এক ৰাষ্ট্ৰ এক ৰেচন কাৰ্ডৰ ব্যৱস্থা পলমকৈ হ'লেও অসমে অন্তৰ্ভুক্ত হ'ল খাদ্য সুৰক্ষা আইনৰ অধীনৰ কেন্দ্ৰীয় চৰকাৰৰ গুৰুত্বপূৰ্ণ আঁচনিত। সমান্তৰালভাৱে ভুৱা ৰেচন কাৰ্ডৰ গৰাকীৰ বিৰুদ্ধেও কঠোৰ হ'ব ব্যৱস্থা ল'বলৈ আগবাঢ়িছে ৰাজ্য চৰকাৰ। মুঠৰ ওপৰত ৰেচন কাৰ্ডৰ ব্যৱস্থাটো অধিক স্বচ্ছ আৰু নিকা কৰিব বিচাৰিছে কেন্দ্ৰীয় চৰকাৰৰ লগতে ৰাজ্য চৰকাৰেও। এক ৰাষ্ট্ৰ এক ৰেচন কাৰ্ডৰ জৰিয়তে যোগ্য হিতাধিকাৰীয়ে বায়োমেট্ৰিক পদ্ধতিৰ জৰিয়তে দেশৰ বিভিন্ন যিকোনো স্থানত খাদ্য সামগ্ৰী ক্ৰয় কৰিব পাৰিব বুলি শনিবাৰে জনতা ভৱনত অনুষ্ঠিত এক সংবাদমেলত জনাই খাদ্য আৰু অসামৰিক যোগান মন্ত্ৰী ৰঞ্জিত দাসে। মন্ত্ৰীগৰাকীয়ে লগতে জনায় যে এই পৰ্যন্ত অসমৰ 28% লোকেহে আধাৰ কাৰ্ডৰ লগত সংযোগ কৰিছে নিজৰ ৰেচন কাৰ্ড। দুখীয়া ৰাজ্যৰ বাবে অহা চাউলক লৈ এছাম বিষয়ে বিভিন্ন সময়ত দুৰ্নীতি সংঘটিত কৰাৰ অভিযোগ উত্থাপিত হৈ আছিল। সেই সম্পৰ্কটো কেন্দ্ৰ আৰু ৰাজ্যৰ উভয় চৰকাৰে চোকা নজৰ ৰাখিছে বুলি জনাই খাদ্য আৰু অসামৰিক যোগান বিভাগৰ মন্ত্ৰীগৰাকীয়ে। শনিবাৰ সংবাদমেলত মন্ত্ৰীগৰাকীয়ে লগতে বিভাগটোৰ আন কেইবাজনো উপস্থিত আছিল। সুলভ মূল্যৰ দোকানত এতিয়াৰে পৰা থাকিব 1টাকৈ ইলেক্ট্ৰনিক পইণ্ট অফ চেল ডিভাইচ মেচিন। ইলেক্ট্ৰনিক পইণ্ট অফ চেল ডিভাইচ মেচিনত প্ৰতিটো পৰিয়ালৰ প্ৰতিজন সদস্যই এদিন নিজে গৈ দিব লাগিব বায়োমেট্ৰিক। ইফালে প্ৰত্যেকখন ৰেচন কাৰ্ডৰ সৈতে হিতাধিকাৰীয়ে আধাৰ কাৰ্ডো সংযোগ কৰিব লাগিব বুলি জনাইছে বিত্তমন্ত্ৰীগৰাকীয়ে। ফ্ৰেণ্ডছসকল, আজিৰ ভিডিঅ'টোত ইমানেই। ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু যিসকলে চেনেলটোত নতুনকৈ আহিছে, চেনেলটোত ছাবস্ক্ৰাইব কৰি কাষত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি ৰাখিব, এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে।